খুদ স্বাস্থ্য বিভাগৰে স্বাস্থ্যৰ অৱনতি ঘটিছে আৰু মই এইকাৰণে কথাষাৰ কৈছোঁ মই যি দৃশ্য দেখুৱাওঁ আপোনালোকক এই দৃশ্য চাই আপোনালোকৰো আচলতে ভাবিবৰ কাৰণে বাধ্য হ'ব কি ধৰণে খুদ স্বাস্থ্য বিভাগটোৰে আচলতে স্বাস্থ্যৰ অৱনতি ঘটিছে মোৰ সহযোগীয়ে প্ৰথমে দৃশ্য দেখুৱাব এয়া হৈছে চৰকাৰী আৱাস গৃহৰ অৱস্থা ফুটবাংলাত পৰিণত হৈছে এই আৱাসগৃহসমূহ আৰু এই আৱাসগৃহটো হৈছে মনৈ খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ এটা আৱাসৃহ য'ত আচলতে চিকিৎসক নাৰ্ছ থাকিব লাগে কিন্তু এই আৱাসৃহৰ এই অৱস্থা ভোট বাংলা হোৱা পৰিণতিতে আচলতে ইয়াতে থাকিব পৰা পৰিৱেশ পৰিস্থিতি একেবাৰে নাই আৰু যাৰ কাৰণে এতিয়া স্থানীয় ৰাইজে কিছু আশাৰ ৰেঙনি দেখিবলৈ পাইছে কাৰণ কিছুদিনৰ কাৰণে হ'লেও অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এই স্বাস্থ্য বিভাগৰ দায়িত্ব লৈছে আৰু তাৰপিছতে তেখেতসকলে ভাবিছে আশা প্ৰকাশ কৰিছে যে এনেধৰণেৰে ভোটবাংলাত পৰিণত হোৱা এই চিকিৎসালয়খনৰ যি আৱাসৃহসমূহ আছে এই আৱাসৃহসমূহ অতি সোনকালে হয়তো মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত বা যি বিভাগৰ দায়িত্ব স্বাস্থ্য বিভাগৰ যিহেতু দায়িত্ব লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে তেখেতৰ হস্তক্ষেপত নিশ্চয়কৈ এক ভাল দিন ঘূৰি আহিব বুলি তেখেতসকলে আশা প্ৰকাশ কৰিছে আৰু কেনেধৰণে চাওক হাবি জংঘলে আৱৰি ধৰিছে আচলতে গোটেই স্বাস্থ্যকেন্দ্ৰৰ আভাগৃহসমূহ প্ৰায় অধিকাংশ আভাগৃহৰে কিন্তু একেই অৱস্থা দেখিবলৈ পোৱা হৈছে ইয়াত ভিতৰত আচলতে নাৰ্ছ হওক চিকিৎসক হওক বা চিকিৎসাকৰ্মী হওক থাকিবৰ কাৰণে কিন্তু পৰিৱেশ পৰিস্থিতি একেবাৰে নাই আৰু বৰ্তমান যুগত আচলতে যিধৰণে স্বাস্থ্য বিভাগৰ আমূল পৰিৱৰ্তনৰ কথা কৈ থকা হৈছে বিভিন্ন স্বাস্থ্য বিজ্ঞানৰ কথা কৈ থকা হৈছে আৰু সেই সময়তে আচলতে এনেকুৱা ধৰণৰ স্বাস্থ্য বিভাগটোৰে আভাস গৃহসমূহৰ এই যি অৱস্থা আচলতে দেখিলে চকু কপালত উঠিব স্থানীয় ব্যক্তিসকল আছে তেখেতসকলৰ লগৰ সৈতে মই কথা পাতিব বিচাৰিম কি ক'ব আচলতে খুদ স্বাস্থ্য বিভাগটোৰে স্বাস্থ্যৰ অৱনতি ঘটিছে আৰু যিহেতু শেহতীয়াভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে গোটেই স্বাস্থ্য বিভাগটোৰ দায়িত্ব ল'লে আপোনালোকে কিমান আশাবাদী নতুনকৈ অসমৰ স্বাস্থ্য বিভাগৰ দায়িত্বটো লৈছে যে তেখেতে যাতে এই আমাৰ ভিতৰুৱা অঞ্চলৰ গোৱালপাৰা জিলাৰ আটাইতকৈ পুৰণি এইখন ঊনৈছশ আঠাৱন্ন চনৰ ঊনষাঠি চনতে প্ৰতিষ্ঠিত হোৱা পি এইচ চি পাবলিক হেলথ সেন্টার আসে আর আজির দিন এখন ব্লক পিএইচি হিসাবে উন্নীত হয়েছে গতি আপনাদের দেখিছে ইয়াৰ ইয়ার ইয়াৰ ইয়ার যে স্বাস্থ্যর যেটা সেবা স্বাস্থ্য যে অবনতি হয়েছে আজি আমি এই মুহূর্তে মরনৈবাসী রাইজ হিসাবে মুখ্যমন্ত্রীলকে আমি আহ্বান জানাইছো তার হস্তক্ষেপত যাতে আমার মরণ প্রাথমিক স্বাস্থ্যকেন্দ্র উন্নীত হয় ইত্যাদ আপনাদের যখন দেখিছে এই কথা আসলে ইয়াতে সম্পূর্ণরূপে এখন ত্ৰিছখন বিশ্বনাযুক্ত প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ হোৱাৰ কাৰণে গোটেই ষ্টাফ কোৱাৰ্টাৰবিলাক সপ্তাহী সপ্তাহী চলাতে নিৰ্মাণ কৰা হৈছিলে কিন্তু আজিলৈকে এইখন ত্ৰিছখন বিশ্বনাযুক্ত হস্পিটেললৈকে উন্নীতকৰণ নহ'ল যাৰ পৰিৱৰ্তে এই গোটেই কোৱাৰ্টাৰবোৰ জহি হৈ যাব লগা অৱস্থা হৈছে কিন্তু অতি দুখৰ বিষয়ে আজিৰ কৈছে এইটো এটা জহি সহযোগ অৱস্থা আপোনালোকে দেখিছে ইয়াৰ জৰিয়তে অসমবাসী ৰাইজেও দেখিব কিন্তু এটা অতি দুখ লগা কথা হৈছে যে মৰণৈ প্ৰাথমিক ব্লক পি এইচ চিত আসলে যানখানি স্বাস্থ্যকর্মী লাগে চিকিৎসক থাকবে আজির দিন নাই আর আজির দিন এই যে মর থিয় থ অল আগে হসপিটাল থেকে গিয়েছিল তাত গিয়ে সিঞ্জো নপালে আর কটলও নালে কিনবলা হয়েছে আর আপনার কিন্তু যে এই তাৰ আটাইতকৈ ডাঙৰ কথা হৈছে যে মৰণৈ ব্লক পি এইচ চিত যিগৰাকী চিনিয়ৰ এণ্ড মেডিকেল হেল্থ অফিচাৰ ইয়াতে নিয়োগ কৰা হৈছিলে তেখেত বৰ্তমান গোৱালপাৰা চিভিল হস্পিটেল এটাচমেণ্টত আছে গতিকে আপোনালোকৰ যদিও যে এটাছমেণ্টটো উদ্ৰ হ'ব লাগে তেওঁ ইয়ালৈকে আহিব লাগে ইয়াত থকাৰ পৰিৱেশ আছে আৰু ইয়াত যদি থকাৰ পৰিৱেশ নাথাকে তাত যদি পৰিৱেশ সৃষ্টি আমি তাৰ দায়িত্ব ল'ব পাৰিম আপুনি ইতিমধ্যে তেখেতে কৈছে যে আপুনি হস্পিটেললৈ গৈছিলে হয় মই হস্পিটেলত গৈছিলোঁ ইয়াত পঁয়ষষ্ঠি চনতে চাকৰি কৰিছিলোঁ নব্বৈ টকা দৰমাহাত এতিয়া সোতৰ বছৰ হ'ল মোৰ চাকৰি যোৱা এতিয়া আজি মই হস্পিটেলত গ'লো কিবা ঠাইত হৈছে মোৰ এটা চিৰিঞ কিনবা দি সদাইছে এটা বেণ্ডেজ ওলাই বোলে কিনবা লাগবো নাই তেতিয়া খুব ভাল আছিল এতিয়া নাই এতিয়া চব জংঘল হৈ গৈছে ঘৰ দুৱাৰ ভাঙি গৈছে এশ এবৰি সমস্যাৰে জৰ্জৰিত আচলতে এইখন মৰনৈ খণ্ড প্ৰাথমিক চিকিৎসালয় আৰু যাৰ কাৰণে আচলতে তেখেতসকলে আজি এনেধৰণে একত্ৰিত হৈছে আৰু নিউজ এইটিনৰ জৰিয়তে মুখ্যমন্ত্ৰী তথা বিভাগীয় যি মন্ত্ৰী মুখ্যমন্ত্ৰী তথা হিমন্ত বিশ্ব শৰ্মাই যিধৰণে দায়িত্ব লৈছে তেখেতক কাটৰ আহ্বান কৰিছে যে এই যিখন চিকিৎসালয়ৰ এশ এবৰি সমস্যাৰে জৰ্জৰিত আৱাস গৃহৰ পৰা আৰম্ভ কৰি ঔষধ পাতি নথকালৈকে বেণ্ডেজ এটা সাধাৰণ বেণ্ডেজ নথকালৈকে যি পৰিৱেশ সৃষ্টি হৈছে এই চিকিৎসালয়খনত গতিকে তেখেতৰ হস্তক্ষেপ বিচাৰিছে আৰু অতি সোনকালে ইয়াৰে যি সমস্যাসমূহ আছে এই সমস্যাসমূহ সমাধান হ'ব বুলি তেখেতসকলে আশা প্ৰকাশ কৰিছে আৰু মই ইয়াৰ আগতেও উল্লেখ কৰিছোঁ যে এক আশাৰ ৰেঙনি কঢ়িয়াই আনিছে হিমন্ত বিশ্ব শৰ্মাই যেতিয়া এই স্বাস্থ্য বিভাগটোৰ দায়িত্ব লৈছিল কাৰণ পূৰ্বতো স্বাস্থ্যমন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা আৰু তেতিয়া যিধৰণে স্বাস্থ্য খণ্ডত উন্নতি হৈছিলে বা উন্নয়ন হৈছিলে সেই পুনৰাই ঘূৰি আহিব বুলি তেখেতসকলে বিশ্বাস কৰিছে আৰু তেখেতসকলে কাটৰ আহ্বান কৰিছে যে তেখেতৰ কাৰ্যকালতে আচলতে এইখন মন নৈ যিখন খণ্ড প্ৰাথমিক চিকিৎসালয় আছে ইয়াৰে ভাল দিন আকৌ ঘূৰি আহক আৰু আৱাস গৃহসমূহ পুনৰ থাকিব পৰা এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হওক